এই যিখন বিয়াৰ বাবে আপোনালোকে গৈছিলে আমন্ত্ৰিত অতিথি হিচাপে, গোটেই বিষয়টো যেতিয়া চৰ্চা পালে, আপুনি কওকচোন, ইমান দিন যে আপোনালোকে সংগীত জগতৰ লগত থাকিলে, এই ধৰণে এগৰাকী কোৰিঅগ্ৰাফাৰে বা এগৰাকী ফটোগ্ৰাফাৰে এই ধৰণৰ এখন বিয়া পতাটো যিধৰণে চৰ্চা হৈছে, আপোনালোকৰ কাৰণে সম্ভৱ নে? পুনৰ উদয়পুৰত মই আপোনাক সুধিছো, আপোনাৰ কাৰণে সম্ভৱ হ'বনে? মোৰ কাৰণেতো সম্ভৱ নহয় এইটো কথা, কাৰণ আমি ইমান পইচা ইনকাম কৰি পোৱা নাই। আমি যি কৰোঁ প্ৰগ্ৰেমৰ ফালৰ পৰা যি পইচা পাওঁ কালেক্ট কৰি, সেই দি আমি তেনেকুৱা কোটিটকীয়া বিয়া আমি পাতিব নোৱাৰোঁ। তেতিয়াহ'লে চুমি বৰাই কেনেকৈ পাৰিলে? সেইটো এতিয়া ট্ৰেডিং কৰে বুলি গম পাওঁ, তো তেনেকৈ পইচা আহে বুলি ভাবিছিলোঁ আমি। আপোনালোকে ট্ৰেডিং কৰাটো আগতেও গম পাইছিলে যে চুমি বৰাই ট্ৰেডিং কৰে? চুমি বৰাই ট্ৰেডিং কৰে বুলি নাজানো, বিশালে ষ্টক মাৰ্কেটৰ কিবা কাম কৰে বুলি মই জানো। চ' তেনেকৈ চাগে সিহঁতৰ ট্ৰেডিঙত পইচা আহে, মই এনেকৈ ভাবিছিলোঁ আৰু। বিশালেতো পাতি লোৱা ভাই আহে, চুমি বৰাই ইমান পইচাৰে সহায় কৰে নে? আৰু মই মানে অকল এনেকুৱাকৈ ভবা নাছিলোঁ যে বিশালে পইচা দিছে। মই ভাবিছোঁ তাৰ্কিক বৰাইওতো ইমান বছৰৰ পৰা ফটোগ্ৰাফী কৰি আছে, সিহঁতেও চাগে জমা কৰিছে, চুমিও চাগে ক'ৰবাত জমা চমা কৰি, তথাপিতো জমা কৰা পইচাৰে সম্ভৱ নে? সেইটো ইমান কোটি টকাৰে আমিতো নোৱাৰোঁ, আমি নোৱাৰোঁ। এতিয়া তেওঁলোকে কেনেকৈ কৰিছে সেইটো মই সোধাও নাই তেওঁলোকক, যে ক'ৰ পৰা কি পইচা তোমালোকে মেনেজ কৰিছে, ইমান ভিতৰুৱা কথা আমি একচুৱেলি পাতা নাই কেতিয়াও। কিমান দিন আছিলে সেই বিয়াখনৰ কথাই কৈছোঁ, কিমান দিন আপোনালোকক ৰাখিছিলে তাত? তাত আমি দুদিন আছিলোঁ, দুদিন মানে কি, এদিনতে সবখিনি হৈছিলে, তাৰ আগদিনাখন আমি বেলেগ এখন হোটেলত আছিলোঁ, ৰেডিচন ব্লু বুলি এখন হোটেল আছিল ন, ৰেডিচন ব্লুত আছিলোঁ, ৰেডিচন ব্লুৰ পৰা আমাক পিছদিনা ৰাতিপুৱা লৈ গৈছিলে তালৈকে, ৰাফেললৈ লৈ গ'ল। তো ৰাফেলত আমি সিদিনাখন গৈয়ে কিবা মেহেন্দি এনেকুৱা কিবা কিবি হ'ল, মুঠতে এদিনত সেই কামবোৰ সমাপ্ত হৈছে আৰু পিছদিনা আমি গুচি আহিছোঁ। নে এদিনত নে বিয়াৰ দুদিন, দুদিন ছটা সাতটা অনুষ্ঠান, আমি ৰাতিপুৱাৰ পৰা কিবা এইবিলাক মেহেন্দি, তাৰপিছত সংগীত, মেহেন্দি দিনত গধূলি সংগীত, তাৰপিছত আমি গৈ পাওঁতে দেৰি হৈছিলে, পিছদিনা বিয়া জোৰোণ আছিলে, বিয়া আছিলে, আৰু বিয়াৰ পিছত ৰাতি ককটেইল পাৰ্টি আছিলে, কিন্তু সেইদিনা ৰাজস্থানত কিবা বন্ধ আছিলে কাৰণে ককটেইল পাৰ্টিটো এনেই নিজে, সেইদিনা ককটেইল পাৰ্টিত একো লিকাৰ চিকাৰ নাছিলে কাৰণ সেইদিনা ৰাজস্থানত কিবা বন্ধ আছিলে, গতিকে তেনেকৈ চব গৈছে, এইটো নহয় ডিব্ৰুগড়ৰ বহুত মানুহ গৈছে, আৰু আমি গুৱাহাটীৰ আমি এইটো লাইনৰ মানুহ গৈছোঁ, খুব কম মানুহ, আৰু সেইকেইজন খুব মানে ঘনিষ্ঠই হয় তাৰ্কিক আৰু দীপলি, কি কয় আমাৰ সুমীৰ, গতিকে সেইবিলাক কথাত এতিয়া আমি বিয়া খাবলৈ গৈছোঁ বা মই এখন চিনেমা কৰি আছোঁ, সুমি বৰাহঁতৰ যিখন চিনেমাৰ কথা ওলাই আছে নিউজত, সেইখন চিনেমা, আৰু এখন চিনেমা কৰোঁতে প্ৰডাকশ্যন হাউচটো বা ডিৰেক্টৰ বা এক্টৰৰ লগত এটা সম্পৰ্ক হয়, এতিয়াও মোৰ ঘৰত সিহঁতৰ চিনেমাৰ যিখিনি বস্তু, কণ্টিনিউটিৰ বস্তু চব আছে, গতিকে তেনেকুৱাকৈ, আৰু মই লাষ্ট নৱেম্বৰৰ পৰা বেলেগ চিনেমা কৰি আছিলোঁ, আৰু বহুত দিন হয়তো চুমি আমাৰ ঘৰত অহাও নাছিলে কাৰণ মই নাই, দেখিছোঁ প্ৰগ্ৰেম চলি আছে, বহুত কান্দি আছিলে, তাৰ্কিকে বুজাই আছিলে, কিন্তু সিহঁতে কথা পাতি আছিলে আৰু মোক বাৰে বাৰে কৈছে বিজিবা বিজিবা, বিশাল বাচি যাব ন, কি ধৰণৰ কথা পাতিলে ইমান সময়, তেওঁলোকে কি টেনচনত আছিলে, কি কৈ আছিলে আপোনালোকক? মই সেইখিনি সময়ত মই নিজে এখন চিনেমা চাইছিলো, উলিয়ালে মোৰ ঘৰত, মই নিজে বহি মই চিনেমা, তুমি বৰ তাৰ্কিক যেতিয়া ইয়াত থাকিলে আপুনি চিনেমা চাইছিল, মই চিনেমা চাইছো কাৰণ মই নিজে মই পাৰ্চনেল কথা, আৰু ইমান মই নিজে সোমাব বিচৰা নাই কথাটো, তেওঁলোকে মানসিকভাৱে ভাগি পৰিছে যে আহিবলৈ বিচাৰিছে, সেইকাৰণে মই আহিবলৈ দিছোঁ, মই ইমান কথা মই ইমান অনুভৱ কৰা হ'লে মই কৈছোৱে, যদি মই অনুভৱ কৰিলোহেঁতেন তেতিয়াহ'লে মই কেতিয়াও ঘৰত আহিবলৈ নিদিলোঁ। মই ভবা নাছিলো আৰু তেনেকে, আৰু সেইবোৰ কথা কেনেকুৱা কি হয় পিছলৈ, যিহেতু এটা অনিশ্চয়তাৰ বিষয়, তো কৰিবলৈ ভয় খাইছিলো আচলতে, তাইও কৈছিল নিজে যাবলে, তো
তথাপিতো আপুনি আৰক্ষীক খবৰ দিয়াত আপোনাৰ দায়িত্ব থকা যেন এটা অনুমান হৈছে, কাৰণ ইমান এটা চৰ্চিত বিষয় এই ধৰণে মানুহে আলোচনা কৰিছে, আপোনাৰ নাম সাৱৰ পাইছে, ক'ৰবাত নহয় ক'ৰবাত আপুনি যদি আৰক্ষীক সহযোগ কৰিলেহেঁতেন আজি হয়তো এইখিনি যিটো বদনাম বুলি ক'ব বিচাৰিছোঁ, যি ধৰণে ওলাইছে একবাৰ আপুনি ৰাখি থোৱা বুলি এই কথাখিনি হয়তো নোলালহেঁতেন। নাই নাই মইতো ৰাখি থোৱা নাই, সিহঁতে আহিছিলে, এতিয়া আমাৰ ঘৰতো বহুত মানুহে আহে, সিহঁতে এনেকৈ আহিলে যিখিনি সময়ত তেওঁলোক গৈছে সেইখিনি সময়ত তাৰ্কিক বৰালৈ বশিষ্ঠ থানাৰ উচিৰ ফোন আহিছিল, আৰু আমি তেতিয়া আমি যেতিয়া পঠিয়াই দিলো যা যা, আমি ভাবিছো কি তেওঁলোকে আৰক্ষীকে, আমি নিজৰ ফালৰ পৰা কৈছো যে যোৱা তোমালোকে গৈ আৰক্ষীক তোমালোকে নিজে ধৰা দিয়া, কিবা যদি আছে কোৱা, তোমালোকে কোঅপাৰেট কৰা, সেইখিনি কথা আমি নিজেই কৈছো। আৰু তেতিয়া আমি গম নাপাওঁ যে তেওঁলোকে আৰক্ষী কৰা নাই, আৰু ইমান মইতো কালি দিনৰ এটা সময়লৈকে মই ফোনটো এইকাৰণে অফ কৰি থৈ দিছো, মই ৱাইফাই অন কৰি থৈছো, কাৰণ মোৰ ইমান মেণ্টেলি মই ডিষ্টাৰ্ব হৈ গৈছো, আৰু মই বহুত মানে ভিতৰত মই আঘাত পাইছো যে এনেকুৱা মানুহ টিভি স্ক্ৰীণত ইমান বেয়াকে অহাৰ পিছত এই মানুহবিলাক আমাৰ লগত জড়িত হৈ আছিলে, আমাৰ ঘৰলৈ আহিছে, আৰু মই কেতিয়াও নাৰাখিলোহেঁতেন গম নাপালে, যদি মোক তাৰ্কিক বৰাই যদি নকৰিলেহেঁতেন যে বা আমি এনেকে তাইৰ মঞ্চত আমি যাব বিচাৰিছো, মই কেতিয়াও আহিব নিদিলোহেঁতেন। তাৰ্কিক বৰাৰ বহু সম্পত্তিৰ তথ্য ওলাইছে, মই আজিহে এতিয়া অলপ আগতে মোৰ এজনী বান্ধৱীয়ে মোক ফোন কৰি কৈছে এনেকে বহুত সম্পত্তি ওলাইছে, মই আজিহে গম পাইছো, কাৰণ তাৰ্কিক বৰাক মই বহুত বছৰৰ পৰা একেলগে আমি কাম কৰিছোঁ, কিন্তু মই জানা নাছিলোঁ যে তাৰ্কিক বৰায়ো এনেকুৱা ইমান ধনী মানুহ, কাৰণ তাৰ্কিক বৰাৰ ঘৰতো গৈছোঁ কিন্তু তাৰ্কিক বৰাৰ তেনেকুৱা এটা ঘৰ মানে চিম্পল গুৱাহাটীৰ ঘৰ এটা দেখিছোঁ, তাৰে পিছত তাৰ্কিক বৰাই চিম্পলকৈ থকা ল'ৰা এটা দেখিছোঁ, কাম কৰোঁতে সদায় আমি যেতিয়া ফটোগ্ৰাফীৰ কাম কৰিব যাওঁ, ৱেডিং কৰিব যাওঁ, একে তাৰ টিমত বহুত ল'ৰা থাকে, তেনেকৈ আমি কাম কৰোঁ, আৰু আমি ভিতৰৰ বস্তুবিলাক মই দেখিছোঁ চাবলৈ কেতিয়াও নাযাওঁ, আৰু হয় আমাৰ এইটো ভুল হৈছে, ইমান ডাঙৰ এটা ক্ৰাইম কৰি যোৱা মানুহক লগত আমি একে লগ হৈছিলোঁ, কিন্তু এইটো নহয় যে চুমি বৰা এতিয়া সামাজিক ছোৱালী, আজি দুই বছৰত বহুত মিউজিক ভিডিঅ' কৰিছোঁ, কিন্তু সেই মিউজিক ভিডিঅ'বিলাকত বিভিন্ন কণ্ঠশিল্পীৰ মিউজিক ভিডিঅ' আছে, গতিকে এতিয়া চবেইটো তাইৰ লগত কাম কৰিছে, নকৰাকৈতো কোনো নাই, বিভিন্ন অভিনেতা অভিনেত্ৰীয়েও কাম কৰিছে, গতিকে তেওঁলোকে জানিছিল নেকি তেওঁলোক তেনেকুৱা বুলি, তেনেকৈ ময়ো নাজানো, কাৰণ ময়ো মেকআপে কৰোঁ, তাৰ মাজতে বহুত ট্ৰেডিঙৰ কথাটো আলোচনা হৈছিল নেকি বা কাৰোবাক নাই নাই সেইবিলাক কথা মই নাপাতে, আৰু মই নিজেও পইচা জমা কৰা মানুহ নহয়, আৰু পইচা পাতিৰ কথা মই ইমান পইচা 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 লৈ মই ইমান ক্ৰেজি নহয়, হ'লে মই বিভিন্ন ধৰণে সিহঁতক দেখি দেখি ময়ো তেনেকৈ মই লাইফষ্টাইল কটাব পাৰিলোঁ। জুমিয়ে মই তেনেকৈ কোৱা শুনা নাই কিন্তু কাকো, কাৰণ আমাৰ ঘৰতো আমাৰ তাই থাকোঁতেও বহুত বহুত মানুহ আহে, মোৰ ৰাখী চিষ্টাৰ গীতালীও আহে বা তেনেকৈ আহে, কিন্তু তেওঁলোকক কেতিয়াও পইচা থোৱা কথা কোৱা মই শুনা নাই, কিন্তু কেতিয়াও শুনা নাই, মই শুনা নাই কিন্তু সন্মুখত, মানে মোৰ ঘৰত এটলিষ্ট আমি একচুৱেলি মই ক'ব গ'লে আমি সেইবিলাক কথা ইমান পাতা নহয়, মানে পইচা পাতিৰ কথা পাতা নহয়, আমি এটা ডেইলি ভিত্তিত পইচা ইনকাম কৰা মানুহ, আৰু তেনেকৈ আমি যেতিয়া কাম কৰোঁ পটককৈ ফোন কৰে যে বিজিবা আছা নেকি মেকআপটো লৈ যাব লাগিছিলে, আৰু তেনেকৈ মেকআপ লৈ যায় এটা মই ডেইলি ৰেমুনাৰেশ্যন যিমান লওঁ চুমি বৰায়ো দিয়ে, বেলেগ এক্টৰ এক্ট্ৰেছেও দিয়ে, বেলেগ ছিংগাৰেও আহি দিয়ে, কিন্তু তেনেকৈ আমি সেইবিলাক কথা পাতা নাছিলোঁ কেতিয়াও, আৰু সেইবিলাক আমি সদায় এনেকুৱা মই কেতিয়াও দেখাও নাছিলোঁ বা তেনেকুৱা যে কিবা ইমান ধনী হয় ইমান তেনেকুৱা হয়, হয় সিহঁতে কিবা ধনী, সিহঁতে দামী দামী বস্তু পিন্ধে কৰে সেইবিলাক কৰে, কিন্তু আমাৰ সেইবিলাক একো সিমান একো ঘৰুৱা নাছিলে যে ইমান কথা আমি জানিম তাৰমানে।